নমস্কাৰ বন্ধু বান্ধৱীসকল, অন্য এটা ভিডিঅ'লৈ পুনৰ আহিছোঁ। আজি আপোনালোকৰ আগত এজোপা পনিটেইল পাম প্লান্ট দেখুৱাব বিচাৰিছোঁ। এয়া চাওক, এজোপা বনছাই কৰা হৈছে। ইয়াৰ গাটো অলপ পাতল হয় আৰু ই অলপ ওখ হয়। আৰু ই দেখাত এডাল পনিটেইল নিচিনা লাগে, সেইকাৰণে ইয়াক পনিটেইল বুলি কোৱা হয়। ইয়াক ইনডোৰ আউটডোৰ দুয়োটাতে ৰাখিব পাৰি। আৰু ই গৰমত বেছি ভাল হয়। গৰমত ই এনেকৈ নতুন নতুন পাত ওলায়। আকৌ ইয়াক বেছি কেয়াৰৰ প্ৰয়োজন নাই, মাজে সময়ে অলপ পানী দিলেই হ'ল। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো কেনে পাইছে জনাব আৰু মোৰ ভিডিঅ'টোত লাইক কমেণ্ট কৰিব। ধন্যবাদ।